হেল্ল ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি ফ্ৰেণ্ডশ্বিপ ডে' বুলি মই এটা স্পেচিয়েল ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আজি মেক্ৰনি বনাম বুলি ভাবিছোঁ। পিঁয়াজ মিহিমিহিকৈ কুটি লৈছোঁ। এয়া বন্ধাকবি, মটৰ, গাজৰ, বিন আৰু কেপচিকাম এক কুটি লৈছোঁ। ফ্ৰাই পেনত ৰিফাইন তেল অকণমান দি দিছোঁ। এতিয়া পিঁয়াজো দি দিছোঁ। তেনেকৈ গোল্ডেন ব্ৰাউন কৰি দিব লাগিব। এতিয়া চাউল অলপ তেনেকৈ পিঁয়াজ ফ্ৰাই কৰিব লাগিব। আন্দাজ মতে নিমখ দি দিছোঁ। এতিয়া মেকৰণিখিনি লৈ লৈছোঁ। এতিয়া প্ৰেচাৰ কুকাৰত সিজাই ল'ম। কেৰাহীটো সিজাব পাৰে আপোনালোকে। এতিয়া মেকৰণিখিনিও প্ৰেচাৰ কুকাৰত দি দিলোঁ অলপ পানী দি পেলাই। এয়া মিক্স চব্জিখিনিও ষ্টিয়াৰ ফ্ৰাই কৰা হৈ গ'ল। এয়া মেকৰণি সিজোৱাও হৈ গ'ল। আচলতে মেকৰণিটো বেলেগ বেলেগ ষ্টাইলত বনাব পাৰি। আজি পিছে মই এনেকৈ হোৱাইট চচ মেকৰণিয়ে বনাইছোঁ। এক চামুচ বাটাৰ লৈছোঁ। এক চামুচত মই আটা দিছোঁ ময়দাৰ সলনি। এয়া বাটাৰটো গলিয়ে গ'ল আটাৰ লগত। ভালকৈ লৰাই থাকিব লাগিব, নহ'লে লাম্পছ আহিব। এতিয়া এক কাপ গাখীৰ দি দিছোঁ। লৰাই থাকিব লাগিব, নহ'লে গোটা ভাঙি যাব। অকণমান নিমখ দি দিছোঁ। জালুকৰ গুড়ি অকণমান। এতিয়া অকণমান সময় মই লৰাই থাকিম। আপোনালোকে চিলি ফ্লেক্স আৰু অৰিগেনো দিব পাৰে। হোৱাইট চচো ৰেডি হৈ গ'ল। চব্জিখিনি সিজোতে ইফালে মই মেকৰণিও দি দিছোঁ। এনেকৈ যে খাই বিৰাটেই ভাল লাগে। এতিয়া এনেকৈ লৰাইও ল'লোঁ। আৰু বনাই লোৱা হোৱাইট চচখিনিও দি দিছোঁ। ইমান কালাৰটো ধুনীয়া লাগিছে নহয়। আপোনালোকেনো মেকৰণি কেনেকৈ বনাই খাই ভাল পায় মোক কমেণ্টত জনাবচোন, ময়ো ট্ৰাই কৰিম। ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিছে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাপোৰ্ট কৰিব বুলি আশা ৰাখিলোঁ। বাই বাই।